মই ভাবো 19-20ৰ পিছত দিব কোন দিনাখন দিব এটো মই কব নোৱাৰো কিন্তু মেট্ৰিকৰ ৰিজাল্ট মই জেনেৰেলি খবৰ লৈছিল তেওঁলোকে কৈছে যে স্যার 19 তাৰিখৰ পিছত ৰেডি হৈ যাব কিন্তু কোন দিনাখন দিব এটো খুধাটো মোৰ কাৰণে উচিত নহয় মই ভাবো 19-20ৰ পিছত দিব কোন দিনাখন দিব এটো মই কব নোৱাৰো কিন্তু মেট্ৰিকৰ ৰিজাল্ট মই জেনেৰেলি খবৰ লৈছিল তেওঁলোকে কৈছে যে স্যার 19 তাৰিখৰ পিছত ৰেডি হৈ যাব কিন্তু কোন দিনাখন দিব এটো খুধাটো মোৰ কাৰণে উচিত নহয় মই ভাবো 19-20ৰ পিছত দিব কোন দিনাখন দিব এটো মই কব নোৱাৰো কিন্তু মেট্ৰিকৰ ৰিজাল্ট মই জেনেৰেলি খবৰ লৈছিল তেওঁলোকে কৈছে যে স্যার 19 তাৰিখৰ পিছত ৰেডি হৈ যাব কিন্তু কোন দিনাখন দিব এটো খুধাটো মোৰ কাৰণে উচিত নহয় মই ভাবো 19-20ৰ পিছত দিব কোন দিনাখন দিব এটো মই কব নোৱাৰো কিন্তু মেট্ৰিকৰ ৰিজাল্ট মই জেনেৰেলি খবৰ লৈছিল তেওঁলোকে কৈছে যে স্যার 19 তাৰিখৰ পিছত ৰেডি হৈ যাব কিন্তু কোন দিনাখন দিব এটো খুধাটো মোৰ কাৰণে উচিত নহয় মই ভাবো 19-20ৰ পিছত দিব কোন দিনাখন দিব এটো মই কব নোৱাৰো কিন্তু মেট্ৰিকৰ ৰিজাল্ট মই জেনেৰেলি খবৰ লৈছিল তেওঁলোকে কৈছে যে স্যার 19 তাৰিখৰ পিছত ৰেডি হৈ যাব কিন্তু কোন দিনাখন দিব এটো খুধাটো মোৰ কাৰণে উচিত নহয় Thank you.